নমস্কার বন্ধুসকল, মই ইউটিউব চ্যানেল চমুজ্জ্বল ওল্ডলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আৰু মই আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা বেলেগ ৰেচিপি, সেইটো হৈছে লিমন পেপাৰ চিকেন। গতিকে লিমন পেপাৰ চিকেনৰ কাৰণে কি কি বস্তু দৰকাৰ হয় আৰু কেনেধৰণে বনাব লাগে তাকে চাবলৈ যাওঁ বলক এতিয়া পাকঘৰলৈ। এয়া চাওক, মই প্ৰথম মুৰ্গী মাংস লৈছোঁ 400 গ্ৰাম। এয়া ভালদৰে ধুই লৈছোঁ মাংসখিনি। তাৰপিছত লৈছোঁ এয়া নেমু টেঙাৰ ৰস ডাঙৰ চামুচে 3 চামুচ। তাৰপিছত এয়া লৈছোঁ অলপ দৈ, আৰু এয়া লৈছোঁ আদা নহৰুৰ পেষ্ট অলপ, আৰু এয়া ছাইডত আছে অকণমান জালুকৰ গুড়া, দেখিছেনে? গতিকে আহক এতিয়া আমি ইয়াক মেৰিনেট কৰি লওঁ, ভালদৰে মিক্স কৰি লওঁ। প্ৰথম আমি ইয়াত যোগ কৰিম জালুকৰ গুড়ি, ঘৰতে পিচলোৱা জালুকৰ গুড়ি জোখমতে দি লৈছোঁ। যদি আপোনালোকে অলপ জ্বলাটো অলপ বেছি বিচাৰে তেতিয়া আৰু অলপ দিব পাৰে, গতিকে মই ইমানখিনি ইউজ কৰিছোঁ। ইয়াত দিছোঁ এতিয়া নিমখ সোৱাদ অনুসৰি, এয়া নিমখ দিলোঁ। এতিয়া মই ইয়াত দি দিম পিচি লোৱা আদা নহৰুৰ পেষ্টখিনি, এয়া এনেদৰে পেষ্টখিনি দি দিছোঁ। তাৰপিছত দিম নেমু ৰস 3 চামুচ, ডাঙৰ চামুচে লৈছোঁ 3 চামুচ, আপোনালোকে অলপ বেছিকৈও দিব পাৰে ইচ্ছা কৰিলে। আৰু এতিয়া ইয়াত ফেটি লোৱা দৈখিনি দি দিম ডাঙৰ চামুচে এনেকৈ 4 চামুচ, 2, 3, 4 নম্বৰ চামুচ, দেখিলে? এতিয়া আমি ইয়াক ভালদৰে সানি ল'ম, মেৰিনেট কৰি ল'ম ভালদৰে। এনেদৰে লাহে লাহে মাংসখিনিত মানে বস্তুখিনি সোমোৱাকৈ লাহে লাহে মেৰিনেট কৰি ল'ব লাগে। এয়া এপিচ এপিচকৈ লগাই ভালদৰে মেৰিনেট কৰিম, আৰু মেৰিনেট কৰি হোৱাৰ পিছত আমি আধা ঘণ্টাৰ কাৰণে ইয়াক এনেদৰেই ৰাখি দিম। এই দেখিছেনে, এয়া তলত ৰসখিনি ৰৈ যাব, ওপৰত মাংসখিনি থাকিব, এনেদৰে কৰিব মেৰিনেশ্যনটো। ইয়াত কোনো আমি পিঁয়াজ আৰু হালধি ইউজ নকৰোঁ, চাওকচোন। এনেদৰে ভালদৰে ওচৰলৈ লৈ আহিছোঁ বাতিটো অলপ, এনেদৰে মেৰিনেট কৰি ল'ব লাগে, আৰু ইয়াক আধা ঘণ্টাৰ কাৰণে আমি এনেদৰে মেৰিনেশ্যনটো ৰাখি দিম। এয়া কেৰাহীখন প্ৰথমতে নৰ্মেল কেৰাহীতে অকণমান ৰিফাইন দি লৈছোঁ, দেখিছেনে? অকণমান জাষ্ট ৰিফাইন অকণমান আৰু দি এখন টিচু পেপাৰ ল'ম মই, ঘৰত আছেই মোৰ টিচু পেপাৰ থাকে আৰু। এয়া টিচু পেপাৰ লৈ মই তেলখিনি কেৰাহীখনৰ চাৰিওফালে এনেদৰে মিলাই দিম, যাতে পিছত মাংস ফ্ৰাই কৰিলে যাতে ছাইডবিলাকত লাগি নধৰে। এনেদৰে টিচু পেপাৰখনে চাৰিওফালে আমি মিলাই দিম, এয়া এনেদৰে। তাত কেৰাহী গৰম কৰিলোঁ, চালো গৰম হৈ গ'ল, এয়া চাওক গৰম হৈ গৈছে। এতিয়া মই ইয়াত দি দিম ৰিফাইন তেল, জোখমতে দিব ৰিফাইন তেল। মই অকণমান পিছত তেলটো বেছি খাওঁ, সেইকাৰণে মই অকণমান বেছিকৈয়ে দিওঁ। এয়া ৰিফাইন যোগ কৰিলোঁ, এয়া প্ৰেচাৰো হুইচেল মাৰিছে লগ অলপ, এফালে প্ৰেচাৰো পাতি থৈছোঁ আন এটা ষ্ট'ভত বেলেগ ছাইডে। তেলখিনি মোটামুটি গৰম হৈ গৈছে, দেখিছে? এতিয়া ইয়াত এটা বস্তু যোগ কৰিম, সেইটো হৈছে বাটাৰ। এয়া বাটাৰ দিলোঁ, বাটাৰখিনি অকণমান এনেদৰে ভালদৰে গলিবলৈ দিম, মিলাই ল'ম ৰিফাইনৰ লগত। এয়া চাওক বাটাৰখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া মই ইয়াত লং, ডালচেনি, ইলাচি, তাৰপিছত জালুকৰ গোটা, তেজপাত, শুকান জলকীয়া একেলগে ইয়াত দি দিম। এয়া চাওক ভালদৰে বস্তুখিনি মিলি গৈছে। এতিয়া মই কোৱাখিনি এইখিনি এড কৰি দিছোঁ তাত, এড কৰি ইয়াক আমি 3-4 মিনিট সময় এনেদৰে লৰাই লৰাই ভালদৰে ভাজি ল'ম। এয়া তাৰপিছত ইয়াত আমি অকণমান দিম 1 চামুচ চেনি, সোৱাদ অনুসৰি দিব লাগে চেনিটো। এয়া 2 নম্বৰটো প্ৰেচাৰ হৈছিলো মাৰিছে মোৰ, শুনিছে চাগে? এয়া চেনিখিনি দিয়াৰ পিছত 1 মিনিটমান সময় ৰঙা হোৱালৈকে ভাজি ল'ম। অকণ অকণ ৰঙা কালাৰ এটা আহিছে, গতিকে ইয়াত মই এতিয়া আৰু যোগ কৰিম 5 ফুৰণ। এয়া দিছোঁ 5 ফুৰণ, 5 ফুৰণকেইটা এনেদৰে 1 মিনিট সময় ভালদৰে লৰাই পেলাই ভাজি ল'ম। চেনিখিনিও ভালদৰে ৰঙা হ'বলৈ দিছোঁ অকণমান, এয়া দেখিছেনে? এনেদৰে লৰাই লৈছোঁ।
এতিয়া মেরিনেট কৰি থোৱা মাংসখিনি এক পিস কে লাহে লাহে তাত দি দিম। বাটার আৰু এইখিনিত তেলখিনিত এনেদৰে দি দিম। ভালদৰে দিব এপিস এপিস কে। খালি মোৰ চিকেনৰ সাইজটো অলপ সৰু হ'ল, অকণ ডাঙৰ সাইজ হ'লে ভাল আছিলে। এতিয়া আমি এনেদৰে এক মিনিট সময় হাই হিটত সিজিবলৈ দিম, তাৰপিছত আকৌ উলটিয়াই ল'ম। এয়া ইমান ধুনীয়া উতল আহিছে, দেখিছেনে? এক মিনিট সময় হৈ গ'ল, উতল আহি গ'ল। এতিয়া মই ইয়াক ভালদৰে এক পিচকৈ উলটিয়াই ল'ম, আৰু উলটিয়াই লৈয়ে আমি পুনৰ ফুল হিটত দুই মিনিট সময় আকৌ এনেদৰে ৰাখি দিম। দেখিছেনে, দুই মিনিট হ'ল, এতিয়া উতলি গ'ল, ধুনীয়া উতল আহিছে। এতিয়া আমি কেৰাহীয়ে ভালদৰে লৰাই ল'ম, কেৰাহীয়ে নহয়, চৰি, কোৱা ভুল হ'ল, হেতাৰে লৰাই ল'ম। হয়, এয়া এনেদৰে ভালকৈ লৰাই ল'ম। দেখিছেনে, ধুনীয়াকৈ উতল আহিছে আৰু কালাৰটো অলপ বগা বগা টাইপ হৈ আছে, সেইটো কাৰণে ভাল লাগে দেখি। আৰু ইয়াত কোনো হালধি আৰু পিঁয়াজ মই ইউজ কৰা নাই। লিমন পেপাৰ চিকেনটো আচলতে এনেকৈয়ে বনায়, মই এনেকৈ খাই ভাল পাওঁ আচলতে। আৰু আপোনালোকে যদি এনেকৈ মোৰ বনোৱা চাই ভাল পাইছে, তেনেহ'লে কমেণ্ট কৰিবচোন কেনেকুৱা পাইছে চাই। এতিয়া অথনি যে মাংসখিনি ফেটি লৈছিলোঁ, তাৰ যোনখিনি তলত ৰৈ গৈছিলে দৈ আৰু নেমু টেঙাৰ ৰসখিনি, সেইখিনি ইয়াত এতিয়া ওপৰত ভালদৰে দি দিছোঁ। এয়া চাওক, এনেদৰে দি অলপ লৰাই ল'ম। সেইখিনি দিলেও টেষ্টটো অকণমান টেঙা, মিঠা, জ্বলা চব আহি যায়, সেইকাৰণে সেইখিনি মই ৰাখি দিছিলোঁ, এতিয়া দি দিলোঁ। এয়া চাওক, ইমান ধুনীয়া উতল আহিছে। এতিয়া ইয়াক আমি 3-4 মিনিট সময়ৰ কাৰণে ভালদৰে ঢাকনা লগাই দিম। এয়া চাওক, ইমান ধুনীয়া উতল আহি আছে। ৱাও, মজা স্মেল এটা আহিছে, টেঙা, জ্বলা, মিঠা, বঢ়িয়া। আৰু মাংসখিনি অকণমান ব্ৰাউন টাইপ হৈছে কালাৰটো, দেখিছেনে, ধুনীয়া হৈছে কালাৰটো সেইটো। এয়া চাওক, এনেদৰে এপিচ এপিচকৈ ভালদৰে আকৌ উলটিয়াই দিছোঁ। আচলতে ইয়াত এপিচ এপিচ হৈ আছে এইটো কাৰণে যে পিঁয়াজ দিয়া নাই, কাৰণ গ্ৰেভি হোৱা নাইতো, সেইটো কাৰণে এনেদৰে এক পিচ এপিচকৈ লৰাব পৰা যায়। এয়া দেখিছেনে, এয়া ধুনীয়া লাগিছে দেখি পেলাই কালাৰটো। আকৌ পুনৰ ঢাক মাৰি দিছোঁ 3-4 মিনিট সময়ৰ কাৰণে। সঁচাই বৰ ধুনীয়া গোন্ধ এটা আহিছে বাটাৰৰ পৰা। এতিয়া ইয়াত দিছোঁ মই অথনি বাকী থকা দৈখিনি, দেখিলেনে, দৈখিনি দিয়া হ'ল। এতিয়া দিছোঁ অকণমান আকৌ জালুকৰ গুড়ি, অকণমান জালুকৰ গুড়ি এড কৰা হৈ গ'ল। এতিয়া ইয়াক এনেকৈ ভালদৰে অকণমান লৰাই ল'ম, এইদৰে লৰাই ল'ব লাগে। মই ঢাক মাৰি দিয়াটো নেদেখালোঁ, আকৌ ঢাক মাৰি পেলাই এতিয়া দাঙি চাইছোঁ। চাওক, কালাৰটো অথনিতকৈ অকণমান আকৌ বেলেগ এটা ৰূপ লৈছে কালাৰটো, দেখিছেনে, এনেদৰে। আৰু গোন্ধটো খুব ধুনীয়া গোন্ধ আহিছে। এতিয়া ইয়াত দিছোঁ মই অকণমান কস্তুৰী মিঠি, কস্তুৰী মিঠি অকণমান দিলে মানে কি হয়, টেষ্টটো খুব সুন্দৰ হয় আৰু গোন্ধটো খুব ধুনীয়া হয়। সেইটো কাৰণে বেছি দিব নালাগে, একদম অকণমান দিব লাগে, নহ'বা ডেৰ যাব পাৰে। মানে অকণমান দিছোঁ কস্তুৰী মিঠি, এয়া। আৰু এতিয়া মই এয়া 4-5টা মই কেঁচা জলকীয়া কাটি লৈছিলোঁ, সেই কেঁচা জলকীয়াকেইটা ধুনীয়াকৈ ইয়াত দি দিছোঁ। আগতে দিব নালাগে, দেৰিকৈ দিলেও হয়। পুনৰ ইয়াত ঢাক মাৰি দিম 3-4 মিনিটৰ কাৰণে। এয়া ধৰক, বৰ ধুনীয়া উতল আহিছে। গেছটো ল' ফ্লেমত ৰাখিছোঁ মই। ৱাও, দেখি ভাল লাগি গৈছে। এতিয়া দাঙি চাম। ৱাহ, জলকীয়াৰ গোন্ধটো আহি গৈছেতো কেঁচা জলকীয়াৰ, সেইকাৰণে আৰু মজা লাগিছে। আপোনালোকে এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰিব, নিশ্চয় ভাল পাব খাই। এনেদৰে বনাব, মই খুব ভাল লাগে মোৰ এই ৰেচিপিটো খাই। আজি মোৰ মাতটোও বহি আছে, সেইটো কাৰণে আজি মন গ'ল খাবলৈ। এয়া এনেদৰে, দেখিছেনে, বৰ ধুনীয়া গোন্ধ আহিছে, মানে মোৰ এতিয়াই খাওঁ খাওঁ লাগি গৈছে। এয়া এতিয়া লাষ্টত ফাইনেল মই দিছোঁ অকণমান কাটি লোৱা কেঁচা ধনিয়া। এয়া কেঁচা ধুনীয়াকৈকণ দি অকণমান লৰাম, লৰাই পেলাই ইয়াক পৰিৱেশনৰ কাৰণে আমি ৰেডি কৰিম। এনেদৰে লৈ যাব। এনেকুৱা লেমন চিকেন আপোনালোকে ঘৰত বনাই খাব পাৰে। মই এতিয়া দৈ দিছোঁ, দৈ নিদি আপোনালোকে ক্ৰীমো দিব পাৰে, এনেদৰে ভালদৰে বনাই খাব পাৰে। আৰু মই প্ৰায় খাওঁ এইটো, হৈ গ'ল। গতিকে এতিয়া আমি বেলেগ এটা পাত্ৰত
লেমন পেপার চিকেন খিনি কাঢ়ি লম। আর বন্ধু সকল, আপনাদের যদি আজি মোৰ এই ভিডিওটো চাই ভাল পালে তেনেহলে লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব কৰিবলৈ না পাহৰিব। ধন্যবাদ। সব মোৰ রেডি হৈ গল লেমন পেপার চিকেন। এনেদরে আপনাদের ঘর বনায় ট্রাই কৰি চাব। লাইক শেয়ার সাবস্ক্রাইব কমেন্ট কৰিবলৈ এবাৰ কলোৱেই, হলেও আপনাদের সাবস্ক্রাইব কৰি সাইডত থকা বেল আইকনটো এবাৰ হিট কৰি দিব। সকলকে শুভেচ্ছা থাকিলে আৰু ধন্যবাদ।